অহা 2 অক্টোবর তারিখে মহামানব মহাত্মা গান্ধীজির যিদিনাখন আমি সকলোৱে তেখেতৰ পবিত্র স্মৃতিক আমি মনত পেলাম সেই দিনাখন আমি রাজ্যত 1 কোটি গছপুলি একে দিনাই দিনৰ 9 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ৰোপণ কৰিব বিচাৰিছো। কোনোবা অভিলেখ হয় নে নহয় পিছৰ কথা, কিন্তু একেটা সময়তে 9 বজাত আমি আৰম্ভ কৰিম আৰু 11 বজাত আমি গছপুলি ৰোপণৰ কাম আমি শেষ কৰিম। আৰু সেই গছপুলিডাল প্ৰতিদান কৰাৰ বাবে, প্ৰতিপালন কৰাৰ বাবে যি ব্যক্তিয়ে সেই গছপুলি ৰোপণ কৰিব তেওঁক আমি 100 টকা এটাও আগবঢ়াম আমাৰ কৃতজ্ঞতা হিচাপে, যাতে তেওঁ নিজৰ ঘৰত বা নিজৰ সামাজিক যিকোনো স্থানত আমি যাতে সেই 1 কোটি গছপুলি ৰোপণ কৰাই নহয় আমি গছপুলি সংৰক্ষণ আমি কৰিব পাৰোঁ। আৰু গছপুলিডাল যেতিয়া 3 বছৰ পিছতো সি জীয়াই থাকিব তেতিয়া সেই ব্যক্তিগৰাকীক আমি আৰু 200 টকা আমি পুৰস্কাৰ হিচাপে আগবঢ়াম। অৰ্থাৎ গছপুলিডাল ৰোৱাৰ দিনাখন আমি 100 টকা দিম, 3 বছৰ পিছত গছপুলিডাল ডাঙৰ হলে আমি সেই পৰিয়ালটোক 200 টকা আৰু আমি 200 টকা দিম। অহা 2 অক্টোবৰ তাৰিখে মহামানৱ মহাত্মা গান্ধীজীৰ যিদিনাখন আমি সকলোৱে তেখেতৰ পবিত্ৰ স্মৃতিক আমি মনত পেলাম সেই দিনাখন আমি ৰাজ্যত 1 কোটি গছপুলি একে দিনাই দিনৰ 9 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ৰোপণ কৰিব বিচাৰিছো। কোনোবা অভিলেখ হয় নে নহয় পিছৰ কথা, কিন্তু একেটা সময়তে 9 বজাত আমি আৰম্ভ কৰিম আৰু 11 বজাত আমি গছপুলি ৰোপণৰ কাম আমি শেষ কৰিম। আৰু সেই গছপুলিডাল প্ৰতিদান কৰাৰ বাবে, প্ৰতিপালন কৰাৰ বাবে যি ব্যক্তিয়ে সেই গছপুলি ৰোপণ কৰিব তেওঁক আমি 100 টকা এটাও আগবঢ়াম আমাৰ কৃতজ্ঞতা হিচাপে, যাতে তেওঁ নিজৰ ঘৰত বা নিজৰ সামাজিক যিকোনো স্থানত আমি যাতে সেই 1 কোটি গছপুলি ৰোপণ কৰাই নহয় আমি গছপুলি সংৰক্ষণ আমি কৰিব পাৰোঁ। আৰু গছপুলিডাল যেতিয়া 3 বছৰ পিছতো সি জীয়াই থাকিব তেতিয়া সেই ব্যক্তিগৰাকীক আমি আৰু 200 টকা আমি পুৰস্কাৰ হিচাপে আগবঢ়াম। অৰ্থাৎ গছপুলিডাল ৰোৱাৰ দিনাখন আমি 100 টকা দিম, 3 বছৰ পিছত গছপুলিডাল ডাঙৰ হলে আমি সেই পৰিয়ালটোক 200 টকা আৰু আমি 200 টকা দিম।